আলফন্স অধীনৰ নামত ধন দাবী কৰি দিছপুৰ আৰক্ষীৰ জালত পৰিল তিনি অভিযুক্ত। গৌতম তালুকদাৰ, বিকি থাপা আৰু তপন তালুকদাৰক গ্ৰেপ্তাৰ কৰা হ'ল। ভাগৱতী উপাধিৰ এজন ব্যক্তিক 5 লাখ টকাৰ ধন দাবী কৰিছিল চক্ৰটোৱে। অৱশেষত সৰু মটৰীয়াৰ সুৰজনগৰৰ পৰা দিছপুৰ আৰক্ষীয়ে অভিযান চলাই তিনিওকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। অভিযুক্ত গৌতম তালুকদাৰক লগত লৈ দিছপুৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। যোৱা 6 ছেপ্টেম্বৰত জনৈক ভাগৱতীক ফোনযোগে ধন দাবী কৰিছিল এই চক্ৰটোৱে। ফোন কৰি জয়া অসম কৈ সংযুক্ত মুক্তি বাহিনীৰ পৰা কৈছে বুলি কৈছে, কৈ তেওঁলোকে মোক পইচা ডিমাণ্ড দিছে, সহায় কৰিব লাগে তেওঁলোকক, সংগঠনক। আৰু মোৰ গোটেই ডাটাখিনি তেওঁলোকে জানে, মোৰ অফিচ ক'ত, মোৰ ফেমিলি আছে, মোৰ বাচ্চা এবছৰ হোৱা নাই, গোটেই মই যদি ভালে কুশলে থাকিব লাগে মোৰ পৰিয়ালৰ লগত, তেনেহ'লে তেওঁলোকক মোটামুটি 30-40 লাখ টকা দিব লাগে, 7 দিনমান টাইম দিব, কিন্তু ভেৰি নেক্সট ডে মানে 7 তাৰিখে মই 5 লাখ টকা এনেও দিব লাগে তেওঁলোকক। লগত যোগাযোগ কৰিলোঁ, তেওঁলোকে মোক এদিন পিছাব দিলে টাইমটো, সেনেকৈ কৈ কৈ যোৱাকালি তেওঁলোকে অপাৰেশ্যন কৰি পইচাটো দিম বুলি মাতি আনি ইয়াতে পইচাৰ সলনি আপুনি কেনেকৈ ধৰা পেলালে? পইচাটোতো নাইয়ে বাৰু, আমি পইচা ক'ৰ পৰা দিম? গতিকে সেই তেওঁলোকৰে আইডিয়া, পুলিচৰে এইটো আইডিয়া যে ধূপৰ বাকচ এটা আমি পেকিং কৰি লৈ গৈছিলোঁ পইচা, কাৰণ খালী ইয়াতে আহিলে তেওঁলোক নাহিবও পাৰে, দেখিলে যে পইচা অনা নাই, গতিকে পইচা আনিব আনিব বুলি আমি ধূপৰ পেকেট এটা লৈ গৈছিলোঁ মোৰ হাতত। আৰু ক্ৰাইমৰ মানুহে তেওঁলোকে অপাৰেশ্যন কৰি তেওঁ ধৰি